गाइज वेलकम बेक टू माय चेनेल आपन लोग सकलोके पुनरबार मु चेनेल बहुत बहुत स्वागत जनाइछो। आजि होइसे हुकुबार आरो आजि होइसे लक्ष्मी पूजा। लक्ष्मी पूजा कोने कोने घरते उद्यापन करिसे बारो कमेन्टत जनाबसुन। मयो घरते हरुकै पातिम बुलि भाबिछो आरो एतिया समय 3:30 बाजिसे। आजि ब्लगटो मय एतिया पुरा स्टार्ट करु बुलि भाबिछो। कि करु कि नकरु आपनलोकक देखाय जाम। आखा करु भिडिओटो आपनलोके हेकलेके साबो आरो हेखन मुख जनाबोलै नापाहरिबो आपनलोक কেনে লাগিল। লক্ষ্মী পূজা বুলি ক'লে সাধাৰণতে গৃহিণীসকলৰ কাৰণে বহুত ব্যস্ততা ভৰা দিন আজি দিনটো। কাৰণ ৰাতিপুৱাৰ পৰা ঘৰ দুৱাৰ চাফা কৰা সকলোৱে বুজি পায়েই কামখিনি সকলোৰে একেই আৰু মোৰো একেই হৈছে। হ'লেও পূজা ভাগটোতো কৰিবই লাগিব, সেয়ে মই পূজাটো ঘৰতে সৰুকৈ উদযাপন কৰিছোঁ আৰু আপোনালোককো দেখাওঁ বুলি ভাবিলোঁ, সেয়ে ভিডিঅ' কৰিছোঁ। আৰু বলক তেন্তে দেৰি নকৰি আজি ভিডিঅ'টো আমি এতিয়াৰ পৰাই আৰম্ভ কৰোঁ। এইফালে মই বুট মগু তিয়াই ৰাখিছিলোঁ, এতিয়া মই এইখিনি টেকি লওঁ, ৰেডি কৰি থৈছোঁ। অকল উলিয়াই মেলি ঠিক কৰিলে হ'ল আৰু। এইখিনি মই এতিয়া কাঢ়ি লৈছোঁ। নাৰিকলখিনিও মই ইয়াতে দি দিছোঁ, ভাগ ভাগ কৰি নাথাকোঁ, কিন্তু ভাগ ভাগ কৰি থাকিম। সেয়ে ইয়াতে মিক্স কৰি দিছোঁ। এইফালে লৈছোঁ আপেল, বৰ ডাঙৰকৈ নাই পতা, নিয়মটোৱে কৰিম অকল। আৰু বলকচোন এতিয়া চাওঁ আৰু কিনো কৰোঁ বুলি ভাবিছোঁ। কেঁচা পিঠাৰ কেইটামান লাড়ু, তাৰ কাৰণে মই এগিলাচ চাউল লৈছোঁ। চাউলখিনি আগতে চফা কৰা আছিলে, এতিয়া মই এইখিনি মিক্সিত ভালদৰে পিচি ল'ম। এয়া চাউল, জহা চাউল লৈছোঁ, মই এইখিনি চালি ল'ম। মোৰ পিঠাখিনি চালি হৈ গ'ল আৰু বাকী থকাখিনিও মই পিচি ল'লোঁ। এতিয়া মই ইয়াত সৰুকৈ কাটি থোৱা অলপ নাৰিকল আৰু গুড় দি দিলোঁ আৰু দি দিছোঁ 1 চামুচ ঘি। ঘি দিলে পিঠা লাড়ুটো বা মিঠৈ বুলিও ক'ব পাৰি খাবলৈ ভাল হয়। আৰু মই গাখীৰ লৈছোঁ, গাখীৰ অলপ অলপকৈ দি মই এইখিনি এতিয়া সানি ল'ম, ভালকৈ সানি ল'ম আৰু দৰকাৰ হ'লে গাখীৰ দিম। মোৰ দৰকাৰ নহ'ল। এয়া দেখিছেনে সৰু সৰুকৈ মই লাড়ু বনাই ল'ম। এতিয়া পিঠাটো অলপ খচখচীয়া টাইপৰ হয় মিক্সিত দিয়া কাৰণে, খাবলৈ খুব সোৱাদ হয়। মই বিশেষকৈ খাই বহুতেই ভাল পাওঁ, সেইকাৰণে আজি বনালোঁ। এয়া আমাৰ লাড়ু ৰেডি হৈ গ'ল। বৰ বেছি নাই ওলোৱা যিহেতু চাউল একাপে লৈছিলোঁ। ৰেডি হৈ গ'ল, এতিয়া মই অকণমান ৰেডি হৈ লওঁ, আকৌ লগ পাই আছোঁ। মই ৰেডি হৈ গ'লোঁ। এয়া বগা মেখেলা চাদৰযোৰ পিন্ধিছোঁ, পূজা কৰোঁ বুলি ক'লে বগা পিন্ধিলেহে ভাল লাগে। সেয়ে পলক তেন্তে দেৰি নকৰি বাকীখিনি কাম আৰম্ভ কৰোঁ। এয়া মই এতিয়া সেৱা কৰিবলৈ লৈছোঁ। চাকি বাতি জ্বলাওঁতে ভিডিঅ' কৰিব নহ'ল, কিন্তু সেৱা কৰিব লৈছোঁ আৰু দিনটো যিহেতু বৰ্ত থৈছিলোঁ একো নোখোৱাকৈ, কাৰণ পূজা বুলি ক'লে ভাত খাই মেলি পূজা কৰিলে ভাল নালাগে, সেয়ে বৰ্ত ৰাখিছিলোঁ। একো খোৱা নাছিলোঁ দিনটো, পানী খাইছিলোঁ আৰু এটা আপেল খাইছিলোঁ। এয়া মই এতিয়া সেৱা কৰিছোঁ, সেৱা কৰি বাকী প্ৰসাদ বটোৱা কামখিনি কৰিম আৰু। আপোনালোকে বাৰু ঘৰত কেনেকৈ পাতিছে ক'বচোন বাৰু মোক, সকলোৱে পাতিছেই নে নাই পতা কমেণ্ট বক্সত জনাব মোক। আৰু মোৰ এয়া সেৱা কৰি হৈ গ'ল, এতিয়া মই ধূনাখিনি গোটেই ঘৰখিনিতে দি ল'ম। ভালে দুদমানে শুই উঠিলে, পূজাৰ নিয়মখিনি কৰি শেষ হ'ল আৰু সকলোৱে প্ৰসাদ খায়ো গ'ল। এতিয়া মই ধুনমাইনাৰ লগত খেলি আছোঁ। ধুনমাইনা কি খাইছা? কুঁহিয়া। আমাৰ ধুনমাইনাই প্ৰসাদ খাইছে আৰু চুচু কৰিলে পেন্না। এতিয়া আমি অকণমান ওলাই যাম, মাহঁতৰ ঘৰতো পূজা খাব মাতিছে, সেয়াই আৰু দেখাই যাম আপোনালোকক কি কৰোঁ কি নকৰোঁ। গাইজ ফুৰি পূজা খাই মেলি আহিলোঁ আৰু এতিয়া ৰাতি 8 বাজিলে আৰু মই এতিয়া ৰাতি আহাৰ বনাওঁ বুলি ভাবিছোঁ। আহাৰত সকলোৱে খোৱাৰ দৰে সকলোৱে আজি পুৰিয়ে খাইছে চাগৈ। আমাৰ অসমীয়া সমাজত আজি
ৰাতি ভাত নাখায়, সকলোৱে পুৰি ৰুটি তেনেকৈ খাব। মই পুৰি বনাম বুলি ভাবিছোঁ, বলকচোন চাওঁ কেনেকৈনো বনাওঁ আৰু লগত কিনো বনাওঁ আপোনালোককো দেখাওঁ। আজি মোৰ হেল্পাৰত আছে বেটা, বেটাই এইফালে ৰুটি বেলিবলৈ লৈছে। কেৰাহী গৰম হ'ল, এতিয়া মই কাটি থোৱা এটা ডাঙৰ পিঁয়াজ দি দিছোঁ। ভালকৈ সিজিলত মই দিলোঁ আদা নহৰু, এটা ডাঙৰ চাইজৰ ইলাহী, ধনিয়া পাউডাৰ, হালধি পাউডাৰ আৰু এইখিনি ভালকৈ ভাজি ল'ম। এইখিনি হৈ গ'ল, এতিয়া মই বইল কৰি থোৱা চানা দালিখিনি দি দিম। আৰু এইফালে আমাৰ বেটাই বনাইছে ৰুটি বেলিছে। বেটা দেখাই দিয়া কেনেকুৱা ৰুটি বেলিছা, এইটো ৰুটি কেনেকুৱা লাগিব, খাই লাগিব আৰু। চাওঁ দেখাই দিওঁ এবাৰ, এইটো ডিব্ৰুগড় গৈছে, তিনিচুকীয়া গৈছে ৰুটি, আনফালে এইটো মই ভালকৈ বেলিব লাগিব। এটা কথা, এইখিনিত মই নিমখ বইল কৰোঁতে দি লৈছিলোঁ, সেইকাৰণে নাই দিয়া। গুড মৰ্ণিং এভৰিৱান, আজি নেক্সট ডে হয়, কালি ৰাতি আৰু ভিডিঅ' কৰা নহ'ল কাৰণ বহুতে ভাগৰ লাগেগৈ সেইকাৰণে। এতিয়া ৰাতিপুৱা 9 বাজিছে, আমি চাহ তাহ খাই আজৰি হ'লোঁ আৰু এই ধুনমাইনাৰ লগত খেলি আছোঁ। আমাৰ ধুনমাই নাই, ডাঙৰি পিন্ধিও আৰু পেণ্ট পিন্ধাব লগা হৈছে, বগাই থাকে ঠাণ্ডাত না। তাৰ গাটো অকণমান ভাল নহয়, চৰ্দি লাগিছে। আৰু আপোনালোক সকলোকে লক্ষী পূজাৰ বহুত বহুত শুভকামনা জ্ঞাপন কৰিছোঁ, সকলোৰে মনৰ কামনা পূৰণ হওক তাকে ভাবিছোঁ। আৰু আজি ব্লগটো মই ইমানতে শেষ কৰিছোঁ, যদি আপোনালোকৰ ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰিব, লগতে ধুনীয়া ধুনীয়া কমেণ্ট কৰিব। আৰু যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। আজিলৈ আহিছোঁ তেন্তে, বাই বাই, ধুনমানে বাবা কৈ দিয়া, বাবা কৈ দিয়া, কৈ দিয়া, দাদা কৈ দিয়া। Da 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 da